লণ্ডনত আপুনি ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাৰ যিটো আপুনি প্ৰদৰ্শন কৰাৰ কথা ক'লে, আপুনি তাত নিজৰ লক্ষ্মীনাথ বেজবৰুৱাৰ তেজীমলা যিটো গল্প নহয় জানো, সেই বস্তুটো আপুনি সঁহাৰি কেনেকুৱা পাইছিলে, বা আপুনি কিয় সেই বিশেষ তেজীমলাটোকে আপুনি নিৰ্বাচন কৰি ল'লে, এই কথাটো কওকচোন। তেজীমলাখন মোৰ সৰুৰে পৰা গৈছোঁ, গল্পটো ভাল লাগে, ভাল মোৰ লাগে। মনত অলৰেডি তেজীমলা এজনী আছেই। তাই আমাৰ যেনেকৈ লক্ষীন্দ্ৰ বেজবৰুৱা ডালিমি ডালিমি, অঁ ডালিমিৰ বনটো নামটোৱেই ভাল লাগে শুনি, আৰু মানুহে চাগে কিমান ভাল হ'ব নাজানো আৰু আপোনাক নামটো আকৰ্ষণ কৰিলে নেকি তেজীমলা, নাম। অঁ নাম নামটো ভাল, তেজীমলা, তেজীমলা গল্পটো জানো, গল্পটো ভাল লাগে। সেইকাৰণে ভাবিলোঁ যে এইটোৱেই কৰক, কৰিলে ভাল হ'ব, আমাৰ ৰাইজে ভাল পাব আৰু বিদেশত থাকোঁ। হয়, এইটো বৰ পৰিচিত, কিন্তু তেজীমলা গল্পটো লক্ষ্মীনাথ বেজবৰুৱাৰ গোটেই বাকীও গল্প বহুত আছে, কিন্তু বিশেষকৈ তেজীমলা গল্পটোৰ কথা কিন্তু চবেই জানে আৰু সকলোৰে বাবে জনপ্ৰিয় নেকি, নহয় জানো। অঁ হয় হয়, মই যিটো এইটো ষ্টুডিঅ'ত ৰেকৰ্ডিং কৰোঁ, জিম্বাবৱেৰ এজন আছে পেক্স নিন্দি নামটো, তাৰ তাৰ ষ্টুডিঅ'টো আছিলে, পেক্স নিন্দিয়ে ভিডিঅ'খন দেখি পেলাই, তেজীমলা ডান্স ড্ৰামাখন আমাক ভিডিঅ' কৰিছিল ন, তাক সেইটো দেখি পেলাই তাৰ চব ধৰণে এডিটিং টেডিটিং কৰাৰ পিছত তেজীমলা যেতিয়া হ'ল, তেতিয়া তাত আমি সিহঁতে বছৰি বছৰি এখন মেলা পাতে, তাত বিগ স্ক্ৰীণত দেখুৱাই তেজীমলাখন 4 বছৰ দেখুৱাইছে, 4 বছৰ তেজীমলা দেখুৱাইছে। কিয়? পেক্স নিন্দিয়ে তাৰ লাইফৰ লগত তেজীমলাৰ লাইফটো মিলিছে, সি তাৰ সি তাৰ মাহীয়েকে তাক বহুত অত্যাচাৰ কৰিছিলে, এতিয়া সি সেইখন খুব ভাল পায় আৰু তেজীমলাখন সেইকাৰণে দেখিছোঁ 4 বছৰ মই প্ৰত্যেক বছৰে বছৰে মেলাত দেখুৱাই, ব্ৰেডফৰ্ড নহয় তাত দেখুৱাই, কাৰণে মই ভাবিছোঁ সিহঁতৰ আফ্ৰিকাৰ মানে এই পেক্স নিন্দিৰ সিহঁতৰ গাঁৱৰ তাত সিহঁতে দেখুৱাইছে সেইখন, সেইখনো সিহঁত আফ্ৰিকাৰ এখন গাঁৱত, সিহঁতে সেইটো বস্তু ভাল পায়। এতিয়া কৈছোঁ পেক্স নিন্দিক সেইকাৰণে ক'লোঁ যে আমি এখন ফিল্ম কৰোৱা, তেওঁ ঠিক অসমীয়া ল'ৰা আৰু তহঁতৰ আফ্ৰিকাৰ ছোৱালী, বা আফ্ৰিকাৰ ল'ৰা অসমৰ ছোৱালী, লণ্ডনৰ লাইব্ৰেৰীত লগাই দিওঁ, তাৰপিছত আৰম্ভ হ'ব সেইখন। আমাৰ অসমীয়াই বিহু দেখুৱা শুনাব আৰু ইহঁতে খাই বিহুটো ৱেষ্ট ইণ্ডিয়ান ষ্টীল বেণ্ডত বজাব, সেইটো সেই হিচাপে কালচাৰেলি মই হেৰিটো ভাবিছিলোঁ যে এইটো কৰিম। পেক্স নিন্দি কিন্তু এতিয়াও লাগি আছে কামত, অতি সুন্দৰ। আপুনি মানে সঁচা কিছুমান কথা সকলো মানে বিভিন্ন দেশ, বিভিন্ন ৰাজ্য, বিভিন্ন জাতি সকলোৰে ক্ষেত্ৰতে সঁচা হয় যে, সেইকাৰণে চাগে ভাল পাইছে, নহয় জানো, চবৰে লগত কিবা জীৱনৰ লগত মিলি গৈছে চাগে কাৰোবাৰ। ইয়াত আকৌ এটা কথা সোধোঁ, আপোনাৰ স্বদেশ প্ৰেমৰ তুলনা নাই, আপোনাৰ স্বদেশ প্ৰেমৰ মানে প্ৰকাশভংগীটো সঁচাই মই অভিভূত হৈছোঁ। আপুনি বোলে ইয়াৰ পৰা ল'লে এটা মাতৃৰ টেমাৰ ভিতৰত ভৰাই লৈ যায় লণ্ডনলৈ, আৰু তাত যিবিলাক অসমীয়া মানুহ আছে, কোনোবা যদি মৃত্যু হয় তেতিয়া তাৰ তাত আপুনি এটা মাতৃৰে তিলক দিয়ে, এই কথাটো কওকচোন। মই অসম দেশখন ভাল পাওঁ, উপজিছিলোঁ ইয়াতে, আই বোপা গোটেইখন ইয়াতে উপজিছে, তালৈ যেতিয়া যাওঁ অসমৰ পৰা মই সঁচাই বটলত মাটি লৈ যাওঁ, লৈ গৈছিলোঁ, মোৰ শ্ৰীমতীও তাত যোগ দিছিলে আৰু, মানে ক'ব নালাগে শ্ৰীমতীৰ নামটো বেলেগে, আমি লৈ গৈছিলোঁ মাটি, ঘৰত থওঁ, তাৰপিছতে ৰাতিপুৱা গধূলি অহা যোৱা কৰোঁতে মাটিখিনি দেখোঁ, মনটো মোৰ অসমৰ অসম যেন লাগি থাকে আৰু দেই। তাৰপিছতে এই মানুহ ঢুকাল, আমাৰ এক খুব ভাল বন্ধু এজন, তেখেত ঢুকাল তাত, ঢুকাওঁতে আমি লণ্ডনৰ পৰা গৈছোঁ, গৈ পেলাই ডক্টৰ ঠাকুৰীয়া বুলি নামটো আছিল তেওঁ, তাৰপিছতে তেওঁ ঢুকাওঁতে আমি গৈ পেলাই দেখিছোঁ যে কফিনটো বাহিৰত আছে, তাৰ ভিতৰত ডক্টৰ শুই আছে, মোৰ শ্ৰীমতীয়ে ধীৰাই কৰিলে কি, আমি বটলটো হাতত আছিলে, কাৰণ
ঠাকুৰীয়াই অসমখন ইমান ভাল পাইছিলে যে আমি যেতিয়া প্ৰতিবাৰে অসমলৈ আহোঁ, তেওঁ মোলৈ ফোন কৰে যে অসমীয়া ৰাইজক আমাৰ প্ৰণাম জনাব, সদায় কয়। আৰু মোক কৈছিল যে আপুনি অসমীয়া ল'ৰা ছোৱালীক গান শিকাবৰ কাৰণে মোৰ ঘৰটো দিম, প্ৰত্যেক শনিবাৰে বা দেওবাৰে আপুনি লণ্ডনৰ পৰা আহি শিকাব। মই কৈছোঁ ঠিক আছে এইটো, কিন্তু মানুহজন গ'লগৈ, নাইকিয়া হ'ল। আমি সেইদিনা যেতিয়া তেওঁ কফিনত হেৰি কৰি আছিল, তেতিয়া ধীৰাই কৰি যে মাটিৰ মানুহ, যিজন মানুহে অসম অসম বুলি ঢুকালে, সেই মানুহজনক কৈছে অকণমান অসমৰ মাটি তেওঁক গাত দিয়া, গতিকে তেওঁৰ কপালত তেওঁ গাত অলপমান অসমৰ মাটি দিছিলোঁ। এতিয়া সেইটোৱেই হ'ল, যদি অসমীয়া মানুহে আচল অসমীয়া, খাট খাচ খাচ অসমীয়া তেওঁলোকে যদি ভাবে, তেতিয়াহ'লে তেওঁলোকক আমি হেৰি এই মাটিৰ অলপমান ফটো এটা দিব পাৰি। কিন্তু মোৰ বটলটো মানুহ ঢুকালে কৰিম বুলি নিয়া নাছিলোঁ, নিয়া নাছিলে সেই সময়ত। অতি সংবেদনশীল কথা, সেইটো খুব ভাল লাগিল। এতিয়া মোৰ হাতত মাজুলীৰ মাটি আছে, মাজুলীৰ মাটি আছে আপোনাৰ, গম পাইছোঁ মই। খুৰা, অসমৰ কথাছবি নিৰ্মাতাসকল, কলা কৌশলীসকলে এটা মানে চিত্ৰগৃহ বহুত দিন বিচাৰি চিঞৰি আছে, লাগে তেওঁলোকক। এইটো সুধাকান্ত ভূপেন দায়ক কৈছিলে, ইয়াত এটা লাগে। এতিয়া আমাৰ কেনেকুৱা হৈছে, অসমৰ যিবিলাক অভিনেতা অভিনেত্ৰী প্ৰযোজক এনেকুৱাবিলাকৰ কি হৈছে, তেওঁলোকৰ ইমান ধুনীয়া ধুনীয়া অসমীয়া চিনেমা উলিয়াইছে বাহিৰত, তেনেকুৱা হৈছে। আপুনি দেখিছে নিজে কেনেকুৱা সমাদৰ লাভ কৰিছে, আপুনি নিজে বুটলিছে তেজীমলা গল্পটো কথাই ক'লোঁ, তেনেকুৱাতো বহুত ধৰণৰ ইয়াত কিবাকিবি হৈছে। কিন্তু এটা চিনেমা গৃহ নাই, কথাছবি গৃহ নাই। আৰু এতিয়া এইবিলাক যে গাঁৱে ভূঞে যদি চিনেমা হল, মিনি চিনেমা হল কৰা হয়, বা সেইবিলাক যদি দেখুৱাই দিব পৰা হয় গাঁৱে ভূঞে, যদি আমাৰ এইবিলাকৰ সোৱাদবিলাক দিব পৰা হয়, তেতিয়াহে আমাৰ চাৰিওফালে বিয়পি পৰিব। এই কথাবোৰৰ কাৰণে কিন্তু এতিয়া বঞ্চিত হৈ আছে, আৰু সেইটো অকল ভাল লগাৰ কথা হৈ থকা নাই। আপোনাৰ ইয়াত পৰামৰ্শ কি বাৰু? বৰ্তমান গোটেই পৃথিৱীখনত খুব সোনকালে আগবাঢ়ি গৈছে, আৰু এই ফিল্ম মেকিং অনুষ্ঠানটোত আমাৰ অসমৰ প্ৰডিউচাৰ ডিৰেক্টৰ যিখিনি লিখক লিখে যিমানখিনি আছে, তেওঁলোকো ইয়াৰ সমানে সমানে আগুৱাই যাব লাগিব। কিন্তু তাকে আমি কৰিব পৰা নাই, পৃথিৱী বহুত আগবাঢ়ি গৈছে বাকীবিলাক, আমি এতিয়াও যোৱা এতিয়ালৈকে আমি হেৰিকে কৰিব পৰা নাই। আমি সেইকাৰণে এই সময়ৰ সোঁতৰ লগত যাবৰ কাৰণে আমাৰ প্ৰডিউচাৰ ডাইৰেক্টৰ গোটেইখিনি তেওঁলোকো যাব লাগিব। এনেকৈ কৈ থাকিলে নহ'ব কথাটো, পৃথিৱীখন বহুত আগবাঢ়ি গৈছে, গতিকে সেই বস্তুটো আগবাঢ়িবৰ কাৰণে আমাৰ পৃষ্ঠপোষকতা লাগিব, আৰু উঠি অহা প্ৰজন্মক শিকাব লাগিব। অৱশ্যে এইটো হ'ল পেৰেণ্টছৰ ওপৰত কথাটো, দেশখনৰ গোটেই ভৱিষ্যতটো নিৰ্ভৰ কৰিছে উঠি অহা ল'ৰা ছোৱালীৰ ওপৰত। এতিয়া সিহঁতকে শিকাব শিকাই ডাঙৰ হোৱালৈকে এইখিনি সময়ত আমাৰ প্ৰডিউচাৰ ডাইৰেক্টৰখিনি, তেওঁলোকেও পৃথিৱীত যে আজিকালি বহুত প্ৰত্যেক দিনাই নতুন নতুন বস্তু এটা ওলাই আছে, মই সিমান নাজানো, কিন্তু মই জানো যে এইসব ওলাই আছে, পৃথিৱীত বহুত আগবাঢ়ি গৈছে, নতুনত্বৰ লগত খোজ মিলাই যাব পাৰিব লাগিব। এতিয়া তাৰ লগে লগে খোজ মিলাবই লাগিব, তেহে আমি এইটো কৰিব পাৰিম। আৰু এটা কথা খুৰা, মই ভাবোঁ এতিয়া ধৰি লওক আপোনাৰ এইখন যিখন ডকুমেণ্টেৰি কৰিলে উপকূল বৰদলৈ কৰিলে, এতিয়া আমাৰ এখন আমি ভাবি লওঁ এখন ভিতৰুৱা গাঁও এখন, য'ত আজিকালি বাতৰি কাগজত দিয়ে তাত লাইট যোৱা নাই এনেকুৱা কিছুমান কথা হৈ আছে। এতিয়া আমাৰ চহৰৰ ল'ৰা ছোৱালীবিলাকে, মহানগৰৰ ল'ৰা ছোৱালীবিলাকক কেতিয়াবা স্কুলৰ পৰাই এইটো এটা ব্যৱস্থা কৰি দিয়ে যে এইখন চাবলগীয়া চিনেমা তোমালোকে চোৱা, অসমীয়া চিনেমা হওক বা বেলেগ চিনেমা হওক, কিন্তু সেইবিলাক সদায় বঞ্চিত। এতিয়া আপোনাৰ এই ডকুমেণ্টেৰীখনকে যদি গাঁওবিলাক নাই বুলিয়ে কৈছোঁ, তাত যদি আমি দেখুৱাব পাৰিলোহেঁতেন কিবা কৰিব নাই, তেনেকুৱা এটা গৃহৰ অভাৱ, এনেকুৱা বহুত কিছুমান কথাৰ পৰা বঞ্চিত হৈ আছে। এইবিলাক কেতিয়া হয় নাজানো, আৰু প্ৰযোজকসকলৰ তেনেকৈ এই ব্যৱসায়িক দিশটোত মানে তেওঁলোকে ইমান সফল হ'ব পৰা নাই, তেওঁলোকে যেনেকুৱা কৰিছে। আৰু এটা প্ৰতিভা যেতিয়া মানুহ অনুশীলনৰ দ্বাৰা সেই বস্তুটোতে তেওঁলোকে মানে স্থিতিটো লাভ কৰিব লাগিব, নহয় জানো, তেওঁলোকৰ চিনাক্তকৰণ তেনেকেই হ'ব লাগিব। কিন্তু তেতিয়াহে হ'ব যেতিয়া আৰ্থিক দিশত তেওঁলোক সচল হ'ব, সেই আৰ্থিক দিশটো চাই তেওঁলোকৰ সেই বাটটো মুকলি হোৱা নাই এতিয়ালৈকে, সেইটোৱে অলপ অসুবিধা হৈ আছে। খুৰা,
এই ল'ৰা ছোৱালীবিলাক সন্তানক সংস্কৃতিবান কৰি তুলিবলৈ পিতৃ মাতৃয়ে কি কৰিব লাগিব কওকচোন, অকণমান ভূমিকাটো আপুনি কওক, বা আপুনি বা কেনেকৈ ইমান সংস্কৃতিবান হ'ল, আপোনাক কি কৰিছিলে আপোনাৰ পিতৃ মাতৃয়ে যাৰ কাৰণে যে আপোনাক আমি এনেকৈ পালোঁ? মোৰ আয়ে শিকাইছিলে যে কোনোবা মানুহ যদি কিবা কাম কৰিবলৈ দিয়ে, হয় তেখেতে নিজৰ বুলি কাম কৰিব, সেইটো বস্তু তোৰ নিজৰ, এই অমুকৰ বস্তু পেলাই দিয়া, এনেকুৱা নহয় মানে মিছা কথা নক'বি, সদায় সঁচা কথা ক'বা, এনেকুৱা মাৰ বা। কিন্তু দেখিছোঁ গোটেইখিনি দেশৰ উন্নতিখন ডিপেণ্ড কৰিছে সৰু সৰু উঠি অহাৰ ল'ৰা ছোৱালী, আৰু সিহঁতক তেওঁলোকৰ মাক দেউতাকৰ প্ৰথম ডিউটিটো হ'ল তেওঁৰ কৰ্তব্য, মানে তেওঁলোকৰহে সৰু সৰু ল'ৰা ছোৱালীখিনিক অ আ ক খ শিকোৱাৰ পৰা আৰম্ভ কৰি মানুহ কৰি তুলিব পৰা হ'ব লাগিব। মানে চৰিত্ৰ গঠনটো মাকে কৰে, এইটোৱে অঁ বুজা ন? সেইটো কৰিবই লাগিব। হয়, তাৰপিছতে মই কৈছিলোঁ, মোৰ কবিতা এটা এক এক লাইন, সাৱধান ল'ৰা বা সাৱধান ছোৱালী, বয়স যদি কুৰিৰ তল, দেশৰ মান বঢ়াব লাগিলে তহঁতৰ দেহাটো লাগিব বল, দেশৰ দায়িত্ব ল'ৰাৰ ওপৰতে যদি ভাবিছা সঁচা, তেনেহ'লে তুমি কিহৰ কাৰণে এই জগতত বাছি আছা, পৃথিৱীলৈ আহি অকণি ভাল কাম কৰি থৈ যোৱা, নহ'লে যে তুমি শিল মাটি পশু পক্ষীৰ সমান হোৱা, এনেকুৱা ধৰণৰ কবিতা লিখিছোঁ। বয়স যদি একুৰি তল, দেশৰ মান বঢ়াব লাগিলে তোমাৰো দেহাত লাগিব বল, এই বলটো মানে চব মনৰ বল, ধেৰি বল। আচ্ছা এতিয়া হৈছে কি, সৰু সৰু ল'ৰা ছোৱালীবিলাকক আমি শিকাব লাগিব, অমুকটো কৰিবা, অমুকটো ভাল, মিছা কথা নক'বা, সদায় সঁচা কথা ক'বা, মিছা কথা এইবিলাক এই হিচাপে শুদ্ধ পথত যদি ক'ব পাৰোঁ, মাক বাপেকৰ ডিউটিটো প্ৰথম পেৰেণ্টছৰ ওপৰতে, ঘৰতহে আৰম্ভ হয় চেৰিটিটো, গতিকে মাক দেউতাকৰ ওপৰতে সকলো নিৰ্ভৰ কৰে, কিয়তো ভৱিষ্যতটো মানে আমাৰ চাউলটো টিপিলে গম পায় ভাত কিমানখিনি সিজিছে কি নাই, এতিয়া সৰুকালতে এটা গম পোৱা যায় মাক দেউতাকে কিমানখিনি শিকাইছে কি কৰিছে। এতিয়া দেখিছোঁ আমাৰ আবুল কালাম প্ৰেচিডেণ্ট, তেওঁ জানে যে দেশখনৰ উন্নতি কৰিব হ'লে সৰু সৰুবিলাককহে দৰকাৰ শিকাবলৈ, ডাঙৰবিলাকে অলৰেডি শিকিলে, কি শিকিলে তেওঁলোকে জানে, তাৰ ফলত দেশৰ অৱস্থা কি হ'ল সেইটোও দেখিছে। কিন্তু আবুল কালামে কৰিছিলে সৰু সৰুবিলাকক স্কুললৈ গ'লে তাকে তেওঁলোককে দেখুৱাই, তেওঁলোকক কথা কয়, ল'ৰা ছোৱালীবিলাকক কেনেকৈ শিক্ষা দিব লাগে এইসবে কৈছিলে তেওঁ, সিদিনাখনলৈ কৈছিল তেখেতে সেই শ্বিলঙত ঢুকাই থাকিলে। ঢুকাই থাকিলে সঁচাই সঁচা, তেওঁ সৰু ল'ৰা ছোৱালী সদায় এটা কথা কয়, সপোন দেখিবা কেনেকৈ কৰিবা, এইটো কথা কৈছে। সুধাকান্ত ভূপেন্দাৰ লগত আপোনাৰ বৰ ঘনিষ্ঠ সম্পৰ্ক নহয়, আপোনাৰ ভাতৃৰ নিচিনা হেৰি আছিলে, আপুনি প্ৰথম তেওঁক লৈ গৈছিলে লণ্ডনলৈ, সকলো কথাৰ লগত আপুনি জড়িত, ঘৰুৱাভাৱে পাইছে, আপুনি ঘৰুৱাভাৱে মৰম কৰিছে, ঘনিষ্ঠ সম্পৰ্ক বহুতো মুহূৰ্তৰ লগত আছে। আপুনি এটা মুহূৰ্তৰ কথা কওকচোন, আপুনি তেখেতৰ লগত কানাডাত গীতো গাইছিলে একেলগে? অঁ, কানাডাত আছাম দি পাতে, হয় মই লণ্ডনৰ পৰা গৈছোঁ গান গাবলৈ, হয় বৰমনা গৈছে, ভূপেন গৈছে, ভূপেন গৈছে ইয়াৰ পৰা গৈ পেলাই আগদিনাখন ৰাতি 10 বজাত ভূপেনৰ প্ৰগ্ৰেম, তেওঁ মই শুনিছোঁ, পিছদিনাখন 10 বজাত মোৰ প্ৰগ্ৰেম, তাৰপিছতে মই গান গাব আৰম্ভ কৰিলোঁ, 1টা 2টা 3টা 4টামান গান গালোঁ, গোৱাৰ পিছত ভূপেন আগত বহি আছিল, আহি পেলাই ষ্টেজলৈ উঠি আহিলে, আহি পেলাই উইংছত থিয় হৈ আছে, মইছোঁ এনেকৈ চাই দেখিছোঁ ভূপেন থিয় হৈ আছে, তাৰ গানটো যেতিয়া শেষ হ'ল ভূপেন সোমাই আহিছে, অডিয়েঞ্চে ভাবিছোঁ কি হৈছে কথাটো, তাই মই কি হ'ল, তোমাৰ লগত গান এটা গাওঁ, তেতিয়া মই অডিয়েঞ্চক কৈছোঁ তেখেত আহিছে মোৰ লগত গান এটা গাবলৈ, এতিয়া কিবা এটা গান গাম বাৰু। তেওঁ হঠাৎ মোৰ মনত পৰিল ভূপেনৰ দেউতাক নীলকান্ত হাজৰিকাই লিখিছিলে, অ' মইনা কেতিয়া আহিলি তই, তেওঁ মই ঠিক আমি ভূপেন কৈছোঁ দিয়া অ' মইনা কেতিয়া আহিলি গাওঁ দিয়া, ভূপেনে মোক এনেকৈ ধৰি ল'লে আৰু, অ' মইনা কেতিয়া, মই হাৰমনিয়াম বজাইছোঁ ভূপেনে মোৰ লগত গানটো গালে, এতিয়া সেইটো ইউটিউব নে ক'ৰবাত আছে সেইটো শুনিব পাৰিবা, এইটো মানে পূৰ্ব পৰিকল্পিত নহয়, হঠাৎ লৈছে কথাটো, এক কোনো পৰিকল্পিত একদম নহয়, তেওঁ মানে খুব ভাল পালে, আমি গান সেই গানটো এতিয়াও আছে ক'ত আছে নহয়। আৰু এটা মাজতে কথা সুধো, মই কথাটো এৰি আহিলোঁ,
ভৱেন্দ্ৰনাথ শইকীয়াই আপুনি যেতিয়া চেনাই মই যাওঁ দেই গীতটো গাইছিলে, তেতিয়া বেঞ্চতে তেওঁ তাবলা বজাইছিলে নহয়? মানে মানে চেনাময় যাব দিয়েতো সেই তাহানি গান পাওঁ, প্ৰত্যেক বিহুতে মই গাব লাগে। এতিয়া মানে ষ্টেজত উঠিলে চেনাময় যাওঁ বুলিয়ে চিঞৰে মানুহে, সেইটো গানে লাগে। মই কওঁ যে আপোনালোকে সেই গানটো নহওক, মোৰ বেলেগ গানো বহুত আছে নহয়, চেনাময় যাওঁ দিয়েতকৈও ভাল গীত আছে, আপোনালোকে কিয় নুশুনে? মই আৰু কেইটামান বেলেগ গান গালেও তাৰপিছত চেনাময় যাওঁ দিয়ে গাম। তে সেইবিলাক বাকী গান এতিয়া মোৰ মতে যিখিনি আছে আছে আৰু তেনেকৈ আছে। এইবাৰ অলপমান প্ৰকাশ কৰিম বুলি ভাবি আহিছিল, গাটো অসুখ। এতিয়া আপুনি নতুনকৈ লিখিছেনে কিবা গীত আকৌ? আপোনাৰ নতুন গীত কি আছে এতিয়া? এতিয়া এতিয়া নাই লিখা, লিখা নাই? এতিয়া নাই লিখা। আপুনি কিমানমান গীত লিখিলে বাৰু খুৰা? নাই মই বেছি লিখা নাই, সুৰ কিমান দিছোঁ সেইটো কথা সুৰ দিছে, বহুত অঁ সুৰ দিছে। আপুনি কলাক্ষেত্ৰত বিৰাশিতা গান আকৌ নতুনকৈ আপুনি কৈছিলে মোক কথাটো, কওকচোন কলাক্ষেত্ৰত আপুনি এটা কাম কৰি আছে। মানে অসমীয়া গীত যিখিনি মোৰ হাতত আছে, হয় যিসকলে লিখিছিল, হয় আৰু সেইসকলে যিসকলে মোক শিকাইছিল, হয় এতিয়া পাৰ্বতী প্ৰসাদ বৰুৱা, কমলানন্দ ভট্টাচাৰ্যী, তাৰপিছত আনন্দীৰাম দাস, বিষ্ণু ৰাভা, মই অৱশ্যে জ্যোতিপ্ৰসাদৰ পৰা গান শিকিবলৈ নহ'ল, কিন্তু তেওঁ প্ৰফুল্ল বৰুৱাই শিকালে, তেওঁ গীতবিলাক মোক প্ৰফুল্ল বৰুৱাই শিকাইছিলে। তাৰপিছতে এতিয়া যিসকলে যিবিলাক গান কোনেও শুনা, নৱ বৰুৱা যোৰহাটৰ হেম বৰুৱা ভায়েক, নৱ বৰুৱা, শ্যামানন্দ বৈশ্য, বজিৰুদ্দিন আহমেদ, ইমান ধুনীয়া, সূৰ্য বৰা, ধুনীয়া ধুনীয়া গীতবিলাক আছিলে আৰু সুৰবিলাকো খুব ধুনীয়া হৈছিলে। সেই পুৰণি আধুনিক গীতবিলাক ৰাইজে যেতিয়া কয় এইটোৱে আমাক শিকাব লাগে, তেতিয়া মই কলাক্ষেত্ৰত ৱৰ্কশ্বপ এটা কৰিছিলোঁ, 100-150 ল'ৰা ছোৱালী বেছি হৈছিলে, তিনিবাৰ কৰিলোঁ মই, তিনিবাৰ নে দুবাৰ বেলেগ ঠাইত কৰিছোঁ। এতিয়া সেই মোৰ পুৰণি গীতবিলাকেই মানুহে বিচাৰিছে খুবকৈ, যে আজিকালি আধুনিক গানবিলাক বেলেগ হ'ল বুজিব নোৱাৰি, মিউজিকৰ উৎপাত বেছি, কথা বতৰাবিলাক কথাত সিমান হেৰি নাই, গণ্ডগোলটো বেছি। নাই আগত পুৰণি গীতবিলাকত ইমান কেঁচা মাটিৰ গোন্ধ আছে নহয় জানো, আৰু চব প্ৰকৃতিপ্ৰেমী গান নহয় জানো, বিহু বুলিলে সেই বিহু। আজিকালি কিবা আধুনিক মানুহ যিমানে আধুনিকতাৰ মাজেৰে গৈ আছে তাৰ প্ৰভাৱবোৰ গীত মাততো পৰিছে আচলতে, মই তেনেকৈ ভাবোঁ নহয় জানো, কিন্তু সেইবিলাকৰ সমাদৰ সদায় বেছি।